হে দোস্ত, মানে মই যে সেইদিনা কৈছিলো আপোনালোকক মিটিং এখন আছিল বুলি, তো আজি ওলালো। আজি হৈছে দেওবাৰ, তো ভিডিঅ'টো সকলোকে চাই থাকক। একদম আমাৰ গেছিমেন তো বন্ধুসকল, এজন এজন কৰি মানুহ উঠাই লৈ লৈ যাই আছে। তো মই উঠিলোঁ, তাৰপিছত আৰু আগত ৰখিব, তো চাই থাকিব। তো আহি আহি ইয়াতে ৰখিল, এতেও মানুহ উঠিব কেইটামান, আৰু ইয়াতে লগে ল'লা আগৰ বেনাৰখন। প্ৰথম বাৰ্ষিক অধিৱেশন, স্থান ফুলাবাৰী হাই স্কুল প্ৰাংগণ। তো এনেকৈ এজন এজন কৰি উঠি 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 একদম মানুহ পূৰা সোপা লাগি গ'ল। বাকী বেলেগ গাঁৱৰ নহয়, চব আমাৰ গাঁৱৰে। তো বহুত হ'ল, তো হেঁচা ঠেলি কৰি যাই আছোঁ আৰু। তো এইবিলাক চব আমাৰ গাঁৱৰে, পেহা পেহী খুৰা খুৰী বাইদেউ আৰু কি থাকিলে বৰমা কিবা কিবি, চব জেঠী তেঠী চব আমাৰ এইবিলাক আমাৰ গাঁৱৰে হয়। তো এবাৰ এবাৰ চবকে দেখুৱাই দিওঁ, নহ'লে আকৌ ভিডিঅ'টো চালে ক'ব মোক কিয় নেদেখুৱালি। তো সেইকাৰণে দেখুৱাই দিওঁ আৰু। মানে আমাৰ গাঁৱত সকলোৱে জানে যে মই ভিডিঅ' বনাওঁ ইউটিউবত, সেইকাৰণে মোৰ ফালে দেখিলে হাই দিয়ে, ক'ৰ পৰা হাঁহি দিয়ে, কেমেৰা ফালে চাই থাকে। ইয়াৰ ফালে কেমেৰাটো কৰি দিলোঁ, ই দিলে চিভা বোলে, ভালকৈ ধৰি ল'ব লাগে পৰবো বুলি। কিন্তু ফাঁচু লাগছি বোলে মোটা ফাঁচু, এটা ক'ত নোপোৱা যায় তাকে চাই আছে, এইফালে যাই আছে কিছুমান মুটবা। আমি আহিলোঁ বৰ্তমান, ফাঁচু কিবা চুলি ঠিক কৰোঁতে লাগছি। তো বন্ধুসকল, এনেকৈ আহি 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 পালোঁ টংলা। আৰু বেছি দূৰ নাই, আৰু অলপ গ'লে পাম মানে কলাইগাঁৱত। কলাইগাঁও মানে হেৰি কি কয়, ফুলাবাৰীত। তো চাই থাকিব। তো এনেকৈ আহি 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 পালোঁ মিটিঙৰ শলাখন। তো ইয়াতে কি কি দেখুৱাব পাৰোঁ নাজানো, তো চাই থাকিব আৰু। এইবিলাক আহি কি অলপ চুলি তুলি ঠিক কৰি লৈছি, চুলি মেইন চুলি মেইন। তো আহি কিয়ে প্ৰথম গেটত সোমোৱাৰ লগে লগে মানে এয়া শোভাযাত্ৰাত যাবলৈ ওলাইছে, তো ময়ো যাওঁ। তথাপি নেযাও দেই পুরি, আই তোর পুত্র শক্তিবন্ত, আওড়াই লওয়ার সময় আহিল যুদ্ধ জিনার সেই মন্ত্র। আমি খাৰ খুৱাও অসমীয়া, আমি বোলো খাৰ খুৱাও অসমীয়া, জাগ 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 আজি জাগিবৰ হ'। হীরায় হীরায় প্রবাহিত হাজার শহীদর তপ্ত রক্ত, লাগিলে হেংদাঙেই হোক জিয়াই থকা রস্ত্র। আমি খাৰ খুৱাও অসমীয়া, আমি খাৰ খুৱাও অসমীয়া, খাৰ খুৱাও অসমীয়া, আমি খাৰ খুৱাও অসমীয়া, জাগ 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 আজি জাগিবৰ হ'ল, জাগ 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 আজি জাগিবৰ হ'ল, ধোঁৱা চাং নোহোৱা হ'ল আইতা, ধোঁৱা চাং নোহোৱা হ'ল, ধোঁৱা চাং নোহোৱা হ'ল আইতা, ধোঁৱা চাং নোহোৱা হ'ল। ভীমকলৰ বাকলি ক'তেনো হেৰুৱালি, ভীম
বাঙালী জাতিটো মলনি গোল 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 হেৰ অসমীয়া বোলো জাতিটো মলনি গোল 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 হেৰ অসমীয়া আমি খাৰ খোৱা অসমীয়া আমি খাৰ খোৱা অসমীয়া গণতন্ত্ৰত ৰাইজেই ৰজা গণতন্ত্ৰত ৰাইজেই প্ৰজা গণতন্ত্ৰত ৰাইজেই ৰজা গণতন্ত্ৰত ৰাইজেই প্ৰজা আহয়া ফুলায়া গণতন্ত্ৰৰ মান ৰাখুগৈয়া আহয়া ফুলায়া গণতন্ত্ৰৰ ভেটি ৰাখুগৈয়া সুবিধাবাদী তহঁত নহবি আজি দেশ জাতি বিক্ৰী হ'ব নিদিওঁ আমি সুবিধাবাদী তহঁত নহবি আজি দেশ জাতি বিক্ৰী হ'ব নিদিওঁ আমি আমি সকলোৱে মিলিজুলি কওঁ আমি জয় আই অসম বুলি জয় আই অসম বুলি জয় আই অসম বুলি তো বন্ধুসকল শোভাযাত্ৰাৰ পৰা আহি কেনে আহিলোঁ ডাইৰেক্ট একদম খানা বনোৱা ঠাইত তাৰমানে খানাই মেইন এয়া খুৰাহঁতে ইয়াতে চৰুৰ তলত জুই দি আছে আলু ভাজি তাজি হ'লে খাব পামে অলপ চত তো এইপিনেও কেইটামান খুৰাহঁতে মানে ৰান্ধি আছে পূৰা দালি পূৰা পকে আছে তো ইয়াতে নাথাকো খাব নপৰা বুলি ক'ব ইয়াৰ পৰা এতিয়া যাওঁ আমি বৰ্তমান আহি পালোঁ আমাৰ লগত মিষ্টাৰ ভাজো এইবাৰ আমি প্ৰদৰ্শনী কৰি আহি পালোঁ চাব পাৰি এতিয়া আমি আগৰফালে যাই আছোঁ তো বন্ধুসকল ইয়াৰ বোলে বৰ সূতা মানে বহুত চখ আছে ইয়াৰ মানে এইবিলাক ব্লগ চলগ বনোৱা তো ই কৈছে মোকে দিয়া মই বকি থাকোঁ অলপ দিলোঁ আৰু তো বন্ধুসকল আমি চাহ খোৱা নাছিলোঁ তো আমি এইকেইটা এতিয়া চাহ খাব যাম কিন্তু চাহ খাব গৈ লৈ মাছু আছে আমাৰ মাছু ইফালে আছে আমাৰ হাঁচুহে পাতিলে জধৰে পানী খাই আছে কিংকে খাই পানী জধৰে পানী খাই আছে কিংকে খাই পানী পানী খোৱা লেভেল ধৰণ আছে কি আৰু লগত দিছে পিঠা আৰু বিস্কুট ইফালে ভাচুৰি খাই দেখাব এতিয়া চাহ কেনে টেষ্টি হৈছে মিষ্টাৰ ভাচুৰি এতিয়া আনবক্সিং কৰিব পিঠাৰ পিঠা আনবক্সিং কৰিব আপোনালোকে চাব পাৰে পিঠাৰ ভিতৰত কি কি আছে চাব পাৰে তিল তিলৰ লগত এয়া দিছে আমাৰ চুৰা দিছে তাৰপিছত পিঠাগুৰি লগত এনেকৈ বনাইছে এতিয়া আমাৰ ভাচু খাই দেখাব টেষ্টটো কেনেকুৱা আমি এতিয়া চাহ তাহ খাই উঠিলোঁ চাহ খাই পেলাই অহাৰ পাছত আমি এতিয়া মিটিঙৰ পৰা লাগি আহিছোঁ এতিয়া তামাম গৰম একদম থাকিবৰ কাৰণে মানে চোলাবিলাক মানে গোটেই গোটেই খুলি লোৱা লগা হৈছে আমি এতিয়া মিটিঙৰ ফলত আহি আছোঁ মিটিঙৰ ফলত চাব পাৰে এইফালে চাহ তাহ খোৱা হ'ল আমাৰ তো বন্ধুসকল ইয়াতে চবকে পায়স দিছে তো খাই লওঁ আৰু তো বন্ধুসকল এই মিটিঙৰ খোলাৰ পৰা আহিলোঁ অলপ আহি মানে এই খানা ঘৰটোত এতিয়া দেখুৱাইছোঁ তো তাত অলপ যাওঁ আৰু মানুহ ভৰ্তি হ'ল নেকি ভৰ্তি হ'ল যদি অলপ ৰখিম যাওঁ আৰু
তো বন্ধুসকল একদম মানুহ পুরা ভর্তি হয়ে আছে, তো আমি ভাবিল ইয়াতে অল্প বহি ল, তো এবার খালি হলে ইয়ার পুরা খাওয়া লাগিয়ে আছে, তারপর এবার খালি হলে তো আমি বহিম যাই আর কেনে। তো বন্ধুসকল এহেতর তামাম ভোগ বোলে আমার লগতে আছিল, ইস ই বহিলে সেইবুরা মারি আছে, তারপর এইকিটা আর এই আমার সত্যটা ই মানে ক্যামেরা ভয় করে, মানে ভয় করে মানে ই লাজ করে, মোবাইলের ক্যামেরা করলে লাজ করে, তো সেইফালে কর সেইফালে কর বলে কয়ে আছে। তো বন্ধুসকল লিঙ্কে থাকি থাকি ময়ো বহিলো, তো তারপর ইয়াতে খালি পাত কিখানে লই বহি আছো, ভাত বাকে কি আছে। তো বন্ধুসকল লিঙ্কে থাকি থাকি ভাত খালো, ভাত খাই কেনে মানে এটা আহিলো, তো ইফালে আর আহিয়ে আছে একদম পুরা মাছ আহা দিয়ে আছি একদম জাকুরিয়ে জাকুরিয়ে। তো বন্ধুসকল ভাতকেইটা খাই কিনে একদম ভাগর লাগা হল, তারপর সেইকারণে অল্প ভাষণ শুনিম বলে বহিলো, একদম বহি ললো, এইফালে ভাষণ দি আছে। তো বন্ধুসকল এনেকৈ থাকি থাকি চাৰিটামান বজাত মানে আহিব ললো, আর মানে দুটা মাইকী মানুহ অহা নাই, নে কাবার লগত কলে গেল ঠিক নাই। তো বন্ধুসকল কারোর লগত কলে যোৱা নাই, তো আহিল, তো এটা আমি গোটেইকেইটা ঘৰত যাও। তো বন্ধুসকল এনেকৈ আহিলো, আমার গাড়ি স্টার্ট হল, এইবিলাক সব আমার মানুহ উঠিল, আর এয়া কি কম গাড়ির তামাম মানুহ ফুল এইবিলাক দেখিছেন নাই একদম তামাম। তো বন্ধুসকল হেঁচা ঠেলিত আহি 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 পালো আহি ঘর। তো আজি ভিডিওটো ইমানে আছিলে, যদি ভাল পালে কমেন্ট এটা কৰিব আৰু লাইক এটা কৰিব। তো আজিলৈ বাই।